নমস্কাৰ বন্ধুসকল, আৰু যদি আপোনালোকে এনেকুৱা ধৰণৰ নাম ডিজাইন কৰিব বিচাৰে তেনেহ'লে এই ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। আৰু বন্ধুসকল, আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ইয়াতে ছাবস্ক্ৰাইব কৰি কেনে ইয়াতে বেল নটিফিকেশ্যন অলত দবাই দিব আৰু এটা লাইক কৰি দিব আৰু এটা কমেণ্ট কৰি দিব, যাতে আগলৈ আপোনালোকক মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ লৈ আহিব পাৰোঁ। আৰু বন্ধুসকল, আপোনালোকে প্ৰথমতে ক্ৰমটো অন কৰি ল'ব। ক্ৰম মানে গুগলতো কৰিব পাৰি, মই ক্ৰমত কৰিছোঁ। ক্ৰমটো অন কৰি লৈ পেলাই তাৰপিছত ইয়াতে চাৰ্চ কৰিব লাগিব nickfinder.com, আৰু মই ইয়াৰ লিংকটো ডিছক্ৰিপশ্যনতো দিছোঁ। আৰু ইয়াতে আপোনালোকে চাৰ্চ কৰিব পাৰিব nickfinder.com বুলি। চাৰ্চ কৰিলে প্ৰথমতে আহি যাব nickfinder, এইটো প্ৰথমতে আহিছে। তাৰপিছত আপোনালোকে ইয়াতে নামবোৰ আহিব, ইয়াৰ পৰা কেনেকৈ কপি কৰিব পাৰি মই দেখুৱাই আছোঁ, চাই থাকক। আৰু ইয়াতে বাছ নামত ক্লিক কৰি দিলে হৈ গ'ল। বাছ নামত ক্লিক কৰি দিলে কপি হৈ যাব। আৰু আপোনাৰ বন্ধুসকল, এইবোৰ নাম সাধাৰণতে ফ্ৰী ফায়াৰত নাইবা যিকোনো গেমৰ নামতে, পাবজি হওক ফ্ৰী ফায়াৰ, তাতে ব্যৱহাৰ বেছি হয়। আপোনালোকে ইয়াত যিকোনো নামত ব্যৱহাৰ কৰিব, ফেচবুকৰ নামতো দিব পাৰিব, নাইবা কিবা দিব পাৰিব। আৰু ধৰ মই ইয়াতে ক্লিক কৰি ল'লোঁ। ক্লিক কৰিলে নহ'ব, তলতো নহয়, ওপৰটো কপি কৰিব লাগিব। ওপৰটো কপি কৰি লৈ পেলাই ইয়াতে কপি হৈ গ'ল। তাৰপিছত মই হোৱাটছআপত দেখুৱাই দিওঁ কেনেকৈ এইবাৰ আপোনাৰ নামটো যি নাম হওক লিখিব পাৰিব। মই ধৰ হোৱাটছআপটো অন কৰি লৈ পেলাই গ্ৰুপত মই পেষ্ট কৰি দিম নামটো, যি নাম ইয়াতে পেষ্ট কৰিব লাগিব। এই পেষ্ট হৈ গ'ল। এইবাৰ আপোনাৰ নামটো যি নাম আছে মাজত বহাই দিলে হ'ল। মই ইয়াতে লিখোঁ ৰাহুল বুলি লিখোঁ। ৰাহুল হৈ গ'ল। তাৰপিছত ইয়াৰ পৰা আপোনালোকে কপি কৰি লৈ পেলাই যিহত নামবোৰ দিব খোজে তাতে দিব পাৰে, নাইবা। আৰু বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আৰু লগ পাম আকৌ এটা নতুন ভিডিঅ'ত। আজিলৈ বাই বাই।